নমস্কাৰ সকলোকে আজিৰ ভিডিঅ'টিলৈ স্বাগতম জনাইছো শৰীৰৰ আন অংগসমূহৰ দৰে আমাৰ দাঁতো এক অপৰিহাৰ্য অংগ খাদ্যবস্তু চুবাই খোৱাৰ পৰা আৰম্ভ কৰি এটা সুন্দৰ হাঁহিলৈকে আমাৰ দাঁত সুস্থ সবল আৰু সুন্দৰ হৈ থকাটো খুবেই প্ৰয়োজনীয় কিন্তু কেতিয়াবা বিভিন্ন কাৰণত আমাৰ দাঁতত ৰৈ যোৱা খাদ্যবস্তুসমূহ বেক্টেৰিয়াৰ লগত লগ হৈ দাঁতৰ গুৰিত জমা হৈ সহজতে এৰাব নোৱাৰাকৈ দাঁতত লাগি ধৰে ইয়াক ডেণ্টেল প্লেক বুলি কোৱা হয় এই ডেণ্টেল প্লেক দেখাত অশুভনীয় হোৱাৰ লগতে বহুদিন ধৰি এনেদৰে জমা হৈ থাকিলে দাঁতৰ গুৰিৰ ভিতৰলৈকে ইনফেকশ্যন বিয়পাব পাৰে ফলত দাঁতৰ আলুবোৰ ফুলি উঠিব পাৰে আৰু বহু লোকৰ মুখৰ পৰা দুৰ্গন্ধ ওলোৱাৰ লগতে দাঁতৰ গুৰিৰ পৰা তেজ আৰু পুজো ওলোৱা দেখা যায় ইয়াৰ উপৰিও বহু বছৰ ধৰি এই ডেণ্টেল প্লেক জমা হৈ থাকিলে অত্যন্ত কঠিন হৈ পৰে আৰু ইয়াক টাৰ্টাৰ বুলি কোৱা হয় আৰু এই টাৰ্টাৰ গুচাবলৈ ডেণ্টেল প্লেক গুচোৱাতকৈ অধিক কঠিন হৈ পৰে বহুতো লোকৰ দিনত দুবাৰকৈ ব্ৰাছ কৰাৰ পাছতো বা কোনো ধৰণৰ গুটখা সেৱন নকৰাৰ পাছতো ডেণ্টেল প্লেক আৰু টাৰ্টাৰ হোৱা দেখা যায় সেয়েহে আহকচোন আজি জানি লওঁ এই ডেণ্টেল প্লেক বা টাৰ্টাৰ আমি কেনেকৈ ঘৰতে গুচাব পাৰোঁ ডেণ্টেল প্লেক বা টাৰ্টাৰ গুচাবলৈ টুথপেষ্টেৰে ব্ৰাছ কৰি উঠাৰ পাছত পুনৰ প্ৰতি 3 দিনৰ মূৰে 1 চামুচ বেকিং সোডা আৰু 1 চামুচ হাইড্ৰজেন পেৰক্সাইড মিহলি কৰি ব্ৰাছ কৰক বেকিং সোডাক খোৱা সোডা খাৰ বুলিও কোৱা হয় গেলামালৰ দোকানতে এই বেকিং সোডা উপলব্ধ আনহাতে হাইড্ৰজেন পেৰক্সাইডৰ বটল 30-40 টকাত ফাৰ্মাসীতে কিনিবলৈ পোৱা যায় এনেদৰে ব্ৰাছ কৰিলে কেইসপ্তাহমানৰ ভিতৰতে ডেণ্টেল প্লেকসমূহ উঠি যোৱাৰ লগতে দাঁতো চিকমিকিয়া হৈ উঠে ইয়াৰ উপৰিও দাঁত চিকমিকিয়া কৰিবলৈ আৰু দাঁতৰ পৰা ডেণ্টেল প্লেক গুচাবলৈ দৈনিক ব্যৱহাৰ কৰা টুথপেষ্টৰ সলনি এক বিশেষ ঘৰতে বনোৱা টুথপেষ্ট ব্যৱহাৰ কৰক এই বিশেষ টুথপেষ্টবিধ বনাবলৈ 1 কাপ পানী আধা কাপ বেকিং সোডা 1 চামুচ এলোভেৰা জেল আৰু 4 চামুচ ভেজিটেবল গ্লিচাৰিন মিহলি কৰক আৰু দৈনিক দুবাৰকৈ ব্ৰাছ কৰক এনে কৰিলে ডেণ্টেল প্লেক নাইকিয়া হোৱাৰ লগতে দাঁত চিকমিকিয়া আৰু সুস্থ হয় আৰু ইয়াৰ লগতে মুখৰ দুৰ্গন্ধও নাইকিয়া হয় অৱশ্যে এইসমূহ ঘৰুৱা বিধানে দাঁত চিকমিকিয়া মুখৰ দুৰ্গন্ধ ডেণ্টেল প্লেক সহজতে নিৰাময় কৰে যদিও টাৰ্টাৰ সহজতে নিৰাময় কৰিব নোৱাৰিব পাৰে সেয়েহে এই টাৰ্টাৰ দন্ত চিকিৎসকৰ সহায় লৈ এক বিশেষ প্ৰক্ৰিয়াৰে মেচিনৰ সহায় লৈ গুচাব লগা হ'ব পাৰে এই প্ৰক্ৰিয়াটোক টিথ স্কেলিং বুলি কোৱা হয় প্ৰক্ৰিয়াটোত উচ্চ চাপত পানী আৰু আল্ট্ৰাছনিক ভাইব্ৰেশ্যন ব্যৱহাৰ কৰি টাৰ্টাৰসমূহ গুচাই দিয়া হয় এনে ধৰণৰ আৰু অধিক ভিডিঅ'ৰ বাবে আমাৰ ভিডিঅ'টি লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেল আসাম ৱেলনেছ ছাবস্ক্ৰাইব কৰিব ধন্যবাদ